মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ এই ভিডিঅ'টোত ক্লাছ নাইন ছ'চিয়েল ছায়েন্স কিতাপখনৰ ইতিহাস খণ্ডৰ তৃতীয় অধ্যায় মহামূৰীয়া গণবিদ্ৰোহ পাতৃৰ অতিৰিক্ত কেইটামান প্ৰশ্ন আমি আলোচনা কৰিম যদিহে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'বা তেতিয়া মই দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন তোমালোকে পোনপ্ৰথমে পাম এক নম্বৰ প্ৰশ্নটো লৈছোঁ যে আহোমসকলৰ প্ৰধান উপাচ্য দেৱতাজনৰ নাম কি আছিলে আমি আঠচল্লিশ নম্বৰ বিশ্বাস পাইছিলোঁ যে আহোমসকলৰ প্ৰধান উপাচ্য দেৱতাজনৰ নাম আছিলে সোণদেও দুই নম্বৰ প্ৰশ্ন আউনীআটী সত্ৰৰ সত্ৰাধিকাৰ কোন আছিলে উত্তৰটো হ'ব আউনীআটী সত্ৰৰ সত্ৰাধিকাৰ আছিলে নিৰঞ্জন দেৱ তিনি নম্বৰ প্ৰশ্ন ৰুদ্ৰসিংহই কাৰ ওচৰত খৰণ লৈছিলে আমি আঠচল্লিশ নম্বৰ বিশ্বাদ পাইছিলোঁ যে ৰুদ্ৰসিংহই আউনীআটী সত্ৰৰ সত্ৰাধিকাৰ নিৰঞ্জনদেৱৰ ওচৰত খৰণ লৈছিলে এইখিনি আমাৰ তোমালোকে ফেচবুক আৰু টেলিগ্ৰাম গ্ৰুপতে পাবা লিংকবিলাক ডেছক্ৰিপশ্যনতে দিয়া আছে ফ'ল' কৰি ল'বা আৰু ইয়াৰ আগৰ যদিহে ভিডিঅ'বিলাক চোৱা নাই ডেছক্ৰিপশ্যনতে লিংকবিলাক পাবা তাত ক্লিক কৰি তোমালোকে চাই ল'বা চাৰি নম্বৰ প্ৰশ্ন কোনজন আহোম ৰজাৰ দিনত শাক্ত ধৰ্মই গা কৰি উঠিছিলে আমি ঊনপঞ্চাছ নম্বৰ পিছত পাইছিলোঁ যে স্বৰ্গদেউ শিৱসিংহৰ দিনত শাক্ত ধৰ্মই গা কৰি উঠিছিলে পাঁচ নম্বৰ প্ৰশ্ন গাগিনী কোণ উত্তৰটো হল গাগিনী হৈছে মামৰীয়া ৰজা অষ্ট্ৰভোজৰ পুত্ৰৰ নাম ছয় নম্বৰ প্ৰশ্ন মামৰীয়াসকলে পোনপ্ৰথমে কাক ৰজা পাতিছিলে উত্তৰটো হব মামৰীয়াসকলে পোন প্ৰথমে নাহৰ খোৱাৰ পুত্ৰ ৰমাকান্ত বা ৰমানন্দ ৰজা পাতিছিলে সাত নম্বৰ প্ৰশ্ন মামৰীয়া বিদ্ৰোহ কোনে দমন কৰিছিল উত্তৰটো হব মহামূৰীয়া বিদ্ৰোহ দমন কৰিছিল কেপটেইন থমাছ ৱেলছে প্ৰশ্ন মহামূৰীয়া বিদ্ৰোহৰ প্ৰধান উদ্দেশ্য কি আছিল কি কাৰণে মহামূৰীয়া বিদ্ৰোহ কৰিছিল মহামৰীয়াসকলে তেওঁলোকৰ প্ৰধান উদ্দেশ্য কি আছিলে উত্তৰটো হ'ব মহামৰীয়া বিদ্ৰোহৰ প্ৰধান উদ্দেশ্য আছিলে আহোম শাসনৰ অন্ত পেলোৱা তেওঁলোকে আহোমসকলে শাসন কৰাটো নিবিচাৰ আছিল ন নম্বৰ প্ৰশ্ন মহামূৰীয়া বিদ্ৰোহৰ মূল কাৰণ কি কিহৰ কাৰণে মামৰীয়া বিদ্ৰোহ হৈছিলে উত্তৰটো হ'ব মামৰীয়া বিদ্ৰোহৰ মূল কাৰণ হৈছে ধৰ্মীয় আৰু অৰ্থনৈতিক দহ নম্বৰ প্ৰশ্ন কেপ্টেইন থমাছ ৱেলছ কেতিয়াৰ পৰা কেতিয়ালৈ অসমত আহিছিলে কেপ্তেইন থমাছ ৱেলছে কিয় আহিছিল মামূৰীয়া বিদ্ৰোহ দমন কৰিবলৈ গতিকে এই প্ৰশ্নটো সুধিছে কেতিয়াৰ পৰা কেতিয়ালৈ অসমত আছিলে তেওঁ হ'ব কেপ্টেইন থমাছ ৱেলছে সোতৰশ বিৰান্নব্বৈ চনৰ নৱেম্বৰ মাহৰ মাজভাগৰ পৰা সোতৰশ চৌৰান্নব্বৈ চনৰ মে' মাহলৈ অসমত আছিল এঘাৰ নম্বৰ প্ৰশ্ন তিনিচুকীয়াৰ প্ৰাচীন নাম কি আছিলে আমি সাতানম্বৰ নম্বৰ পিছত পাইছিলো যে তিনিচুকীয়াৰ প্ৰাচীন নাম আছিলে বেংমৰা বাৰ নম্বৰ প্ৰশ্ন পাইক শব্দৰ অৰ্থ কি পাহাটিত আমি পাইক শব্দটো পাইছিলোঁ গতিকে পাইক শব্দৰ অৰ্থ কি সুধিছে উত্তৰটো হ'ব পাইক শব্দৰ অৰ্থ হৈছে পদীক্ষ সেনা বা সাধাৰণ শ্ৰেণীৰ কৃষক আৰু কাৰিকৰী লোক তেৰ নম্বৰ প্ৰশ্ন মায়ামৰা সত্ৰ কোন সংহতিৰ অন্তৰ্ভুক্ত উত্তৰটো হ'ব মায়ামৰা সত্ৰ কাল সংহতিৰ অন্তৰ্ভুক্ত চৈধ্য নম্বৰ প্ৰশ্ন ইংৰাজ কৈন্য বাহিনীক অসমলৈ আহোঁতে কোনে নেতৃত্ব দিছিল উত্তৰটো হ'ব ইংৰাজ কৈন্য বাহিনীক অসমলৈ আহোঁতে কেপ্তেইন থমাছ ৱেলছে নেতৃত্ব দিছিলে পোন্ধৰ নম্বৰ প্ৰশ্ন গৌৰীনাথ সিংহৰ মৃত্যু কেতিয়া হৈছিলে উত্তৰটো হ'ব গৌৰীনাথ সিংহৰ মৃত্যু হৈছিলে সোতৰশ পঁচানব্বৈ চনত গতিকে এইখিনিয়ে আছিল আজিৰ এই ভিডিঅ'টো তোমালোকে এইখিনি আমাৰ ফেচবুক আৰু টেলিগ্ৰাম গ্ৰুপতো পাবা লিংকবিলাক ডেছক্ৰিপশ্যনতে দিয়া আছে চাই ল'বা লগতে ইয়াৰ পাৰ্ট টুৰ লিংকটো তোমালোকে ডেছক্ৰিপশ্যনতে পাবা